Hi friends, কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে মোৰো ভাল আৰু আজি মই আপোনালোকৰ লগত প্ৰাঞ্চিৰ সেকেন্ড বৰ্থডে কেনেকৈ সেলিব্ৰেচন কৰিলো কি কৰিলো কত গলো সবখিনি ইয়াতে শেয়ার কৰিম আপোনালোকে সব ভিডিওটো লাষ্টলৈ আৰু মই কিছমান মানে আইডিয়া দি থাকো মানে মই নিজে কৰো কিছমান কম খৰচত কেনেকৈ বস্তুবোৰ ধুনিয়াকে সজাব পাৰি বা কৰিব পাৰি কিছমান কৰো আৰু তো আপোনালোকে খেখলৈ সব ভিডিওটো কিছমান আইডিয়া পাব ন সো ভিডিওটো স্কিপ নকৰিব বলক তেনেহলে ভিডিওটো ষ্টাৰ্ট কৰো আৰু প্ৰাঞ্চিয়ে যেহেতু বেবি শার্ক বহুত ভাল পায় হেতু কাৰণে মই এবাৰ বেবি শার্কৰ থিম লগাইছো আপোনালোকক আগতে কৈছিলো এটো বেবি শার্কৰ এটা মই পেকেট অৰ্ডাৰ দিছিলো যত মানে হেপি বৰ্থডে লিখা তাৰপিছত এনেকে দুটা বেলুন আহিছে ফুকাব লাগিব এটা আৰু তাৰপিছত কেকৰ ওপৰত লগাব কাৰণে টপাৰ আৰু কিবা কিবি আহিছে বহুতখিনি ইমান কমতে 365 নে কিমানত গুটি এবোৰ মানে খজুৱা বস্তু দিছিল তো বহুত কমতে পাইছো আপোনালোকে লিংকটো বেলুনো দিছিল ইয়াৰ লগত আৰু ইয়াৰে লিংকটো মই লগত দিম কোনোবাই যদি লব খোজে লব পাৰে তো এইটো মই এমাজনৰ পৰা অৰ্ডাৰ দিছিলোঁ গোটেইখিনি বস্তু মানে এটা পেকেটতে গোটেইখিনি আহি গৈছিল তো মই সজাই পিনে আপোনালোক গোটেইখিনি দেখাই আছোঁ চাই থাকিব ভিডিঅ'টো এইটো কেকৰ ওপৰত লগোৱা টপাৰো আহিছে গোটেইখিনি আৰু মানে এক্সট্ৰাকে ক'ত দিব লগা হোৱা নাই বেলুন চেলুন সব ইয়াতে আহি গৈছে ফুলি গ'ল এইয়া শার্ক ফুলি গ'ল এটা লগাই দেখাই আছোঁ প্ৰাঞ্চি ইশাৰ আৰু বেলুনবিলাকৰ অৱস্থা ইয়া এটা ফুলা আছে এইটো এইটো বাৰ্থডে এনেকৈ ভৰা আছে ইয়াতে প্ৰাঞ্চি পুৰা এক্সাইটেড একদম আৰু এইফালে মানে এইকেইটা কিবা এনেকে এইকেইটা দিছে ইয়াতে দেখাই আছো এনেকে এনেকে দিছে এনেকুৱা আৰু এয়া দিছে আৰু এইকেইটা মানে ফিটিং কৰিব কাৰণে এনেকুৱা দিছে এইটোৰ মাথা এইটো লগাই পিনে এইটোতে কানেকশ্যন কৰি লগাব দিছে মই দেখাই আছোঁ আপোনালোকক গাইজ তাক এইয়া কানেকশ্যন কৰি দিছোঁ সো গাইজ আমাৰ লগোৱা হৈ গ'ল এইয়া বেবি শার্ক এই হোৱাইট হোৱাইট হৈ গৈছে মোৰ বাৰ্থডেত লগাইছিলোঁ যে এইবিলাক এৰাওঁতে এনেকুৱা হোৱাইট হৈ গৈছে বেৰাটো আৰু এইবাৰ মই পৰ্দা লগোৱা নাই কাৰণ এইবিলাক ব্লেক টিপ মাৰিলে বহুত বেয়া হৈ যায় বাট আৰু এই প্ৰাঞ্চিৰ চাইকেল এইখন প্ৰাঞ্চি তোমাৰ তোমাৰ চাইকেলখন বহাচোন নতুন চাইকেলখন সেইখন চাইকেলখনত বহা এইখন তাইৰ বাৰ্থডে গিফ্ট উঠিছে বাৰ্থডেৰ আগতে প্ৰাঞ্চি বহা উঠিছে কি আমি মাহঁতে দিছে মা পাপাই এই উঠাচোন প্ৰাঞ্চি আৰু এয়া ৰাতি 12টা বজাৰ চেলিব্ৰেচন গাইজ ৰাতি 12টাৰ দেই এই উঠাই দিও মাজত দিও নেকি গাইজ ডে প্ৰাঞ্চি প্ৰাঞ্চি হেপি বাৰ্থডে টু ইউ প্ৰাঞ্চি হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু ইউ দেখ লাই দেখ লাই ৱা প্ৰাঞ্চি মামা খুৱাই দিওঁ মামা খুৱাই দিওঁ আৰু এয়া ফ্ৰকটো তাইক পাপাকে দিছে আৰু এই চেণ্ডেলযোৰ যে পিন্ধিছে মামাক মামীয়েকে দিছে চাগে এইযোৰ ধুনীয়া লাগিছে এইবাৰ পিছে তাইৰ ফ্ৰকটো মই এইয়া পষ্ট দিছে তাই এইবাৰ তাইৰ ফ্ৰকটো মই দোকানৰ পৰা আনিছোঁ অনলাইন নানিলোঁ ক'ত খোলা তুমি উঠা পৰিটো শুই গ'ল আমাৰ উঠা মামা এইয়া আৰু এয়া যোৱাবাৰৰে তাইৰ বাৰ্থডে ৰুইংছটো আছিলে লগাই দিছোঁ এনেই আৰু ফটো আৰু প্ৰাঞ্চিৰ মামা হৈ গৈছে ৰেডি তো বলক আজি ধুনীয়া ৰিজৰ্টখনলৈ গৈ আছোঁ আপোনালোকক দেখাম কেনেকুৱা লাগে জনাব ৰিজৰ্টখন আৰু ৰিভিউবিলাক দি থাকিম বাৰু বলক আমাৰ লগত আৰু গাইজ আপোনালোকক এটা ধুনীয়া কিউট বস্তু দেখাব চাওক না বেলাভিটাৰ লাগজাৰী পাৰফিউমছ মোৰ তাত মানে কলাবৰেশ্যনৰ কাৰণে আহিছে ইমান ধুনীয়া এইকেইটা ইমান কিউট লাগিছে চাওক না ৱাও প্ৰাঞ্চিৰ এইকেইটা ফেভৰেট তাই হেয়াৰকে লাগি আছে মানে বহুত কিউট হয় পাৰফিউমছকেইটা আৰু স্মেলটো বহুত ধুনীয়া হয় গাইজ আপোনালোকে ল'ব পাৰে মই লিংকটো দি দিম আৰু বাৰু আৰু একদম টিকলু টিকলু হয় এয়া দেখিছে তাইৰ হাতত এইবোৰ আপোনালোকে ধুনীয়াকৈ বেগতো লৈ যাব পাৰিব ক'ৰবাত গ'লে
আৰু গুন্ধটো বহুত ধুনিয়া হয় তো ট্রাই কৰি সব এবাৰ ও মাই গড কি ফটো এই বেবি শার্ট কৰি গিতা দেছেন ডাইনি এটো নীলা সোনা পল আরে এতে মই এটা বেবি শার্ট বাম গাইস গেস কেক এটো মানে একদম সিম্পল মই এটা জাস্ট কেক বনাব দিছিলু আর এটা এটো মই ডেকোরেশন নিলে এটো ডেকোরেশন মই নিজে কৰিম তো এটো হৈছে বেবি শার্ট থিমৰ টপার তিনটা দিতে দাদে ন দুটা দিতে খড় খড় এই খড় খড় টপার এই টু এটা সব কি কালার দিব ইয়েলো আর এই টু পিং দিলি এই তাতে দাও দিন দিবি আর এইটা ইয়াতে মিলাই দি দিও নো ভাবা নো ভাবা মম বহাই আছো বেবি শার্ক ওয়্যার আর ইউ হই গল বেবি শার্ক ফটো জানা তাই মজা থেকে নিসান কে দা আমার ছুন্নু মুন্নু দুটা বহি আছে ইহতে মুখ নেদেখাই লাজ লাগে বোলে ছোৱালী কেইটা অলপ কলা মানে মুতকে এইকাৰণে সিহঁতে লাজ পায় মোৰ ওচৰত মুখ কেইখন ওলাবৰ কাৰণে এয়া থাকি আৰু এয়া মন্দিৰত অলপমান সেৱা কৰি লৈছিলো যিহেতু ইপিনে গৈছিলো সেইকাৰণে অলপ সেৱা কৰিলো আৰু ভগৱানক আমি স্প্রিং ভেলি আহি গলো মাহতে আহা নাছিল সো আমিও ফার্স্ট আহিলো আৰু ইয়াতে আহি পিনে দেখিলো ইয়াতে সব নেচারেল একদম ডাঙৰ এরিয়া আৰু ইয়াতে এডভেঞ্চাৰো কৰিব পাৰে তো ইয়াতে যোনে নেচারেল লাভাৰ হয় বা এডভেঞ্চাৰ কৰি ভাল পায় তেওঁলোকে নিশ্চয় আহক ভালে প্লেচটো বাট আমাক মানে নেচারেল লাভাৰৰ লগত আৰু আমাক ফটো ভিডিও কৰিবৰ কাৰণে অলপ আপ টু ডেট প্লেচ লাগিছিল সেইটো কাৰণে আমি আৰিয়ান উৎসত গৈছিলো তো যোনে যিটো ভাল পায় আৰু এইটো নকওঁ যে সেইখন বেয়া আছিল আৰু খোৱাটোতো সবেই য'তে ত'তেই পায় খোৱা বাট আমাক অলপ ফটো ভিডিও উঠিবৰ কাৰণে জেগা লাগে যিহেতু সেইটো কাৰণে আমি আৰিয়ান উৎসত আহিলোঁ ইয়াতে মানে অলপ আপ টু ডেট প্লেচবোৰ আছিল আৰু সেইখনো ভাল আছিল বাট সেইখন বেছি নেচাৰেল আছিল মানে চব গছ গছনিৰে ভৰা আছিল আৰু তো যোনে যিটো ভাল পায় তাতে আহিব আৰু এইখন ৰিজৰ্টৰ ব্লগ মই অলৰেডি বনাইছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ যোনে চোৱা নাই ইয়াতে লিংকটো দি দিম আৰু এবাৰ চাই ল'ব আৰু ইয়াতে কি কৰোঁ আজি এনেই অলপমান দেখাই দিম আৰু এয়া প্ৰাঞ্চীৰ খুৰা দুটা আহি গৈছে টিকলু খুৰা আৰু ডাঙৰ খুৰা
আৰু ৰাতি মামা আৰু মামি আহিল তাইক বাৰ্থডে উইচ কৰিব আৰু ইমান ধুনীয়া টিকলু ফ্ৰক এটা লৈ আহিছে সাকসুনি এইটো পিন্ধি আছে আৰু এইযোৰ সোণৰ ফুলি তাইক খুৰাকে দিছে বাট তাইৰ কাণটো এতিয়ালৈ ফুটুৱাই নাই এইবাৰ ফুটাব লাগিব আৰু এইটো টিকলা খুৰাকে দিছে তাইক বাট এই সাপৰটো তাই ক'ৰবাত ক'ত বা পেলালে তো গাইজ প্ৰাঞ্চিৰ বাৰ্থডেটো এনেকুৱাই গ'ল বহুত ভাল গ'ল আৰু আপোনালোকক দেখালোৱে যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে লাইক শ্বেয়াৰ এণ্ড যোন নতুন আহে তেওঁ ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ লাভ ইউ গাইজ